নমস্কাৰ। আজি মই ক'ব ওলাইছোঁ হাড়গিলা বা বৰটোকোলা গোষ্ঠীৰ এটা প্ৰজাতি কনুৱাৰ বিষয়ে। কনুৱাক আমাৰ ভাষাত কয় হোৱাইট নেক্সট ষ্টৰ্ক, আৰু আফ্ৰিকাৰ ফালৰ মানুহে কয় উলি নেক্সট ষ্টৰ্ক। একে কথাটো, মানে ডিঙিখিনি বগা কাৰণে আমি কৈছোঁ হোৱাইট নেক, আৰু বহুতে কৈছে উলি নেক ষ্টৰ্ক, মানে উল বগা ঊলৰ নিচিনা বেছি এনেকুৱা কথা। আৰু মূৰত মানে আচমকা ক'লা থাকে, ঠোঁটটো ৰঙা, দেহটো ক'লা, দেহৰ ওপৰখিনি তামবৰণীয়া বেঙুনীয়া এনেকুৱা মিশ্ৰিত, আৰু ফিচাৰ পিনে দীঘল ক'লাকৈ আগবঢ়া, বুকুখন কিছু বগা, ঠেং ঠেং দুখন ৰঙা এনেকুৱা। আমাৰ এই এছিয়া মহাদেশ আৰু আফ্ৰিকা মহাদেশত বিচৰণ কৰা চৰাই, আৰু ইহঁতৰো অৱস্থা এতিয়া স্থিতিটো খুব দুৰ্বল হৈ পৰিছে, কাৰণ ইহঁতৰ যিটো বসতিস্থল, বিশেষকৈ বিল, উপকণ্ঠ অঞ্চল, সাগৰীয় উপকূল অঞ্চল, দ্বীপ বদ্বীপ আৰু অন্যান্য জলা আৰু বিল, এইবিলাক প্ৰায় আজিকালি আমাৰ নোহোৱা হ'ব ধৰিছে, অন্যান্য দেশতো নোহোৱা হ'ব ধৰিছে। যাৰ বিনিময় খালী উন্নয়নৰ নামত পাহাৰ পৰ্বত কাটি শেষ কৰি পেলোৱা হ'ল, বিল পুতি শেষ কৰি পেলোৱা হ'ল, খালি ঘৰ মাৰি লাগে, অফিচ লাগে, কাছাৰী লাগে, এইবিলাকে হ'ব লাগে। এইবিলাক হৈ থকা কাৰণত আজি আমাৰ এই দুষ্প্ৰাপ্য হ'ব ধৰিছে এইবিলাক পানী। আগতে সচৰাচৰ আমি দেখা পাই আছিলোঁ আমাৰ ওচৰতে থকা যিখন দীপৰ বিল, জেংদিয়া, খামৰাঙা, আমাৰ কাজিৰঙাৰ বিলবিলাক, পবিতৰাৰ বিলবিলাক, আৰু বিভিন্ন মানে উজনি অসমৰ বিলবিলাক, ডাঙৰ ডাঙৰ মানে পুখুৰীবিলাকৰ পাৰত এইবিলাকত আমি দেখা পাইছিলোঁ আগতে, বহুদিন আগতে। কিন্তু এতিয়া কি হ'ল, এইবিলাক দুষ্প্ৰাপ্য হৈ গ'ল। আমাৰ মানুহে হাবি বন কাটি ছিঙি শাস্তাং কৰিলে, খালি উন্নয়নৰ নামত আৰু বিভেদকলৰ নামত গোটেইখন শেষ কৰি আহিছে। গতিকে এই হাড়গিলা গোষ্ঠীৰ চৰাইবিলাক, বৰটোকোলা গোষ্ঠীৰ যি 19টা প্ৰজাতি আছে, সেইবিলাক বোধহয় এটা সময়ত আৰু 10 বছৰৰ ভিতৰত বোধহয় হেৰাই যাব পৃথিৱীৰ বুকুৰ পৰা, আমাৰ সন্দেহ উপজিছে যি যি ধৰণৰ উন্নয়ন হ'ব ধৰিছে। গতিকে পৰিৱেশৰ প্ৰতি যদি মানুহৰ আন্তৰিকতা নাথাকে, অন্তৰ